কিমান সময় লাগে জেডি স্যার তো আপনার বেশি নো বয়স কেউ যদি আহে তো আপনার কিমান টাইম লাগিব তোমারে হসপিটাল কা প্রবলেম দেখতে যা রে তোমকো প্রবলেম হে মতলবই নাই হে আইএস বিষয়া কীর্তি জল্লি হুকুরবাড়ে উপস্থিত হয়েছিল গৈ কামরূপর হিঙিমারির আদর্শ চিকিৎসালয়ত অতিরিক্ত বিনামূলীয়া কিডনি ডায়ালাইসিস সেবা মুকলি অনুষ্ঠানত অংশ লবলৈ গৈ হাসপাতালখনৰ সহকারী অধীক্ষক মনমোহন গৰলৰ ওপৰত গৰজ উঠিল তেওঁ কীৰ্তিজলীৰ প্ৰশ্ন ইমান পলমকৈ কিয় আহিছে হাস্পতালৰ সমস্যা সমাধানত আগ্ৰহ নাই নেকি আপোনাৰ জ্যেষ্ঠজনে যদি সময়ত আহিব পাৰে আপুনি কিয় নোৱাৰে অকল ধমক দিয়েই ক্ষান্ত নহ'ল উপায়ুক্ত জল্লি লগত আহক বুলি বাহিৰলৈ লৈ গ'ল চিকিৎসকগৰাকীক সুধিলে পানীৰ টেংকি বিকল হৈ থকাৰ কাৰণ শাস্তি হিচাপে চলিত মাহৰ দৰমহা বন্ধ কৰা হ'ব বুলিও ধমক ডিচিৰ বিসংগতি দূৰ নকৰিলে ছমাহলৈ বন্ধ ৰখা হ'ব দৰমহা চৰকাৰী চিকিৎসকক ধমক দিলেও ৰোগীৰ স্বাস্থ্যৰ বুজ লৈ হাঁহি মাতি কথা পাতিলে কীৰ্তি জল্লিয়ে উল্লেখ্য সোমবাৰৰ পৰা চিকিৎসালয়খনত আৰম্ভ হ'ব প্ৰসূতি বিভাগকে ধৰি বহুকেইটা বিভাগৰ কাম কাজ সম্পূৰ্ণ বিনামূলীয়াকৈ দৈনিক 60গৰাকী ৰোগীয়ে লাভ কৰিব পাৰিব কিডনী ডায়েলাইচিছৰ সেৱা এভাৰেজ আমি ইয়াত 300 ছিটিংছ কৰে মাহে মাহে ডায়েলাইচিছৰ কাৰণে তো মই আৰু ৰাইজকো ৰিকুৱেষ্ট কৰোঁ কি আপোনাক যদি ডায়েলাইচিছ ৰিকুৱাৰমেণ্ট আছে ইয়াত বিনামূলীয়া ফ্ৰী আপুনি ইয়াত পাব তো আপুনি ইয়াত আহি গোটেই ছাৰ্ভিচেছ ল'বৰ কাৰণে আৰু এটা মই স্পেচিয়েলি আনাউন্স কৰিব বিচাৰিছোঁ আমাৰ চিঙিমাৰী মডেল হস্পিটেলত পৰা ডেলিভাৰী আৰম্ভ হ'ব সোমবাৰৰ পৰা ইয়াত OPD হ'ব ডেলিভাৰীও হ'ব এণ্ড গোটেই ছাৰ্ভিচেছ যে আছে তেওঁ সকলো ৰাইজক মানে ফ্ৰী মতে পাব আপুনি আহি এই ছাৰ্ভিচেছ ল'ব পাৰে হাজোৰ পৰা মৃদুল প্ৰীতম ডেকা DY 365